हेलो स्टूडेंट्स, वेलकम टू मैथमेटिक्स स्टडी चैनल। लास्ट क्लास आम त्रिभुज पाठर 7.1 अनुशीलन कईटाम अंक समाधान करी थका अंकखिन समाधान गई यार आगे मैं एट क्या कैसा जिस मोर चेनेल सबसक्राइब करा ना चेनेल तो सबसक्राइब कर लो जाते नतुन नतुन भिडिओ आपलोड दियारे नोटिफिकेशन तो अपने पा जाए। तो मैं समय नष्ट नक आज मैं समाधान गई 7.1 क्लास 9 7.1 पाठर 6 नम्बर अंक तो क्वेश्चन नम्बर 6 6 नम्बर अंक तो प्रश्न तो छवि दिया मैं छवि तो इतने आगतको ड्र कर लैसो तार पद प्रश्न तो मैं पढ़ी से चित्र कि कैसे एस इकुअल ए जी चित्र कैसे एस इ कार समान ए सी ए इर समान मैं दूडाल आज दी जाते मन थके आज दी लैस ए विकुएल ए डि ए विशु तो इतना एडाल आज दी ए वि कार समान ए डिर समान कैसे ओके और कैसे और वि ए डि अर्थात कौन वि ए डि कौन वि ए डि अर्थात ये कणटर क्या कैसे ये कण तो मैं क्रस सिन दी बुझा वि ए डि कौन इतना कैसे इ ए सी अर्थात ये कणटर क्या कैसे अर्थात जीखि मैं सेम्बल्स यूज कर एडाल आज दी अर्थात ये दूटा बाहू समान इतना दूडाल आज दी ए दूटा बाहू समान और इतना प्रश्न और इतना प्रश्न मारिश मानने एक कण दूटाओ समान आम प्रमाण लगे देखा लगे कैसे वि सी इकुअल डि अर्थात वि सी इार बाहू तो इकुअल डिर बाहू समान देखा लगे। तो यह आम समाधान प्रथम इतना लिखी लम चित्र दिया चित्र दिया जीखि बस्तु दिया लिखी लम कि दिया ए सी इकुअल कह दी आम कि ए तार पद कैसे ए वि इकुअल ए डि और आम कह दी कौन वि ए डि इकुअल कौन इ ए सी कौन दूटाओ समान आम कह दी। तो आम प्रमाण कि वि सी इकुअल डि दूटा प्रमाण जाते आम दूटा त्रिभुज लग लगे और त्रिभुज दूटा सर्वांग सम देखा लगे। तो इतना जो त्रिभुज लो बी सी देखा त्रिभुज लग लगे ए वि सी इतना इन तो जा ए सी एट ए सी और एट ए सी तो आम कण तो जो देखा जाए और एट त्रिभुज लग लगे आम कि ए डि अर्थात ए कण तो मजद आ डि ए सी कौन तो कि दूटा त्रिभुज मजद आज जी दो त्रिभुज आम लो तो इतना किम कौन वि ए डिर मजर कौन तो प्लास कर दूम एक कौन तो किस डि ए सी इकुअल इ ए सी प्लास डि ए सी दुफाले कि डि ए सी कौन तो प्लास कर दी जो सैड लिखा जो दुफाले कौन डि ए सी जोग कर दी मैंने ये क्या साइड मन रखार कारण ओके डि ए सी दिस इज डि ओके डि ए सी तो इम्प्लाइज यार जो कण दो एक क्लब कर दूँ वि ए डि अर्थात वि ए डि और डि ए सी कण तो लिख पारिम कि लिख पारिम कण तो निश्चय एक बारे सहज वि ए सी लिख पारिम इकुअल ठीक तैनक इ ए सी और डि ए सी प्लास कर एक लिखिले कि लिख पारिम लिख पारिम इ ए डि कौन कि लिख पारिम इ ए डि एट नम्बर दीसूँ इतना जीत प्रमाण लगे कि वि सी इकुअल डि तो आम दो त्रिभुज ल्रिभुज ए वि सी और त्रिभुज हे त्रिभुज तो कि हम ए डि इ ए डि एट लगे गति के लैसो ए इ ए इ ए डिर पा कि पा आम जीखि बस्तु समान ये आम लिखी दिले हल कारण ए त्रिभुज जीत त्रिभुज तो लैस तो प्रथम लिख पारिम ए बि सी त्रिभुज क्षेत्र ए सी कार समान है ए इर समान यू प्रदत्त यू आम जी प्रश्न दी दी से गए कमार असुविधा ना
प्रमाणित जी आम एक नम्बर दूँ गति लिखी दी प्रमाणित एक लिखिल हम तो कि देखा गल आम इतना त्रिभुज लैसो और त्रिभुज दूटार कि देखा गल इतर दुजोर बाहू एजोर बाहू समान और एट कण समान तीन लिख डियर होल त्रिभुज ए बी सी कंगुरेंस ट्रायंगल्स त्रिभुज कि हम इी जीहेतु ये त्रिभुज दूटा कि सर्वांग सम तो शर्त शर्त कि हम दोडाल बाहू और एट कण समान एस एस ए शर्त मते त्रिभुज दूटा कि हम सर्वांग सम हल त्रिभुज दूटा जीतने सर्वांग सम तो आम लिख पारिम बाकी थका बाहूत कि डियर फोर उइ केन राइट आम लिख पारो बी सी इकुअल टू डिई अर्थात ये बी सी बाहू कि बी सी इकुअल टू डिई तृतीय बाहू कि हम बार समान सेवेन तो क्वेश्चन नम्बर सेवेन तो कि छवि मैं इतना प्रथम आंकी लैस ये छवि इतना कैसे जे ए विडाल रेखा खंड इडाल कि रेखा खंड तार पद कैसे कि ए विडाल रेखा खंड और पी इ मध्यबिंदु पी बिंदु तो क्या आज ए विर मजद आस लिखी लैस आगते ए विर एक थका डि और इटा एने बिंदु जाते एक फाले थका डि और इसे डि और इ दूटा एने बिंदु जाते बी ए डि ओके कौन इकुअल ए बी इ अर्थात यू कणर कि हम लगे समान अर्थात ये कण तो यू कणर समान आम प्रश्न कह दी और ए कण तो कथा कैसे आम कण इकुअल कण कि कैसे डि पी वि कण तो कथा कैसे यह बस्तु समान ओके क्लियर यह बस्तु समान कह दी एम कैसे देखुआ जाए आम देख लगे एक नम्बर दी त्रिभुज डि ए पि यह त्रिभुज सर्वांग सम त्रिभुज देखा लगे कि इपि यह त्रिभुज कि सर्वांग सम एक नम्बर आम देखा लगे दु नम्बर देखा लगे ए डि इकुअल ए डि एरपा डि ए डि इकुअल तो देखा लगे बी ए बाहू दूटाओ कि समान देखा लगे तो समाधान तो आम कैनक एक बारे सहज जीखि बस्तु आम दीखिम प्रथम लिखी लम जो सल्यूशन दिया से चित्र दिया से कि दिया से सीखी बस्तु आम लिखी लम जो दिया से प्रथम आम कह दी कि दिया से कण इ पी ये कथा कैसे इ पी ए प्रथम लिखी लम कण इ पी ए इकुअल कण आको ए कण तो कार समान आल इ पी वि समान आम लिखी लम इ पी बिर समान तो इतना देखा जाए कि कण तो मजब कर दूटारे यू कण और यू कण तो आम जीत लग लगे कण तो गए आम कि प्लास कर दूँ तो प्लास कर दिले कि आम दूफे जो कण तो प्लास कर दूँ इतना हम इ पी ए प्लास कण एक कण तो कि हम इ पी डि आम प्लास कर दूँ इ पी डि इकुअल कण ये तो आगर पर इ पी वि प्लास कण इतना प्लास कर इ पी डि प्लास कर इम्प्लाइज इतना जो कण एक लग कर दूँ इ पी ए प्लास इ पी डि इ पी ए प्लास इ पी डि ये दो प्लास कर टोटल कण तो कमान गोटेखि हो जा तो यह गोटेखि हमें कि हम आम लिख पारिम कण ए पी डि तो आम इतना लिखी दूँ कण ए पी डि इकुअल कण ठीक सीदर जो यह प्लास कर दूँ तक कि आम जी आगत आई पी वि
ई पी बी ई पी ई पी बी अर्थात ये गुटे गुंटो है ऐसे सॉरी ई पी बी नहीं है याद आसिल किया मार डी पी बी ये तो डी पी बी आसिल दे सॉरी तो आसिल डी पी बी ये तो हम वो डी पी बी ओके डी पी बी लोगों अमी प्लस करी सुकी ई पी डी ये जो हल्ला गुटे गुंटो के मानो लेती है मार गुटे गुंटो खो लेती है मार ई पी बी बा बी पी কোন কিমান হব বি পি ই এই কোন দুটা কি হৈ গল আমাৰ সমান হৈ গল তো এইখিনি আমাৰ কিতাবত দি দিছিলে ওকে ইয়াৰ পৰা আমি এইখিনি উলাইছো এতিয়া আৰু এটা কথা কৈ দিছে আমাৰ কি কৈ দিছে যে এই কোনটো এটো কোনৰ সমান অৰ্থাৎ ডি এ পি এখিনিও আমি লিখি লৈছো কোন ডি এ পি ইকুৱেল কোন কাৰ সমান আছিলে ডি এ পি টু আছিলে ই বি পিৰ সমান আমি ইয়াত লিখিছো ই বি পিৰ সমান এতিয়া আমি সমাধান কৰিব যাওঁতে আমি দুটা ত্ৰিভুজ ল'ব লাগিব সেই ত্ৰিভুজ দুটা কি কি লৈছো আমি যে ত্ৰিভুজ যিহেতু আমি দেখুৱাব লাগে কি এ পি ডি বা আমাক কুৱেশ্যনত কি কৈছিলে যে দেখুওৱা যে কি ত্ৰিভুজ ডি এ পি আমি ইয়াত এইটো লৈছো ত্ৰিভুজ ডি এ পি আৰু ত্ৰিভুজ কোনটো আছিলে আৰু ত্ৰিভুজ ইয়াত কৈ দিছিলে আমাক আৰু ত্ৰিভুজ আছিলে কোনটো ত্ৰিভুজ আছিলে ই বি পি তো আমি ইয়াত লিখিম ই বি পি অ'কে পৰা পাওঁ পৰা পাওঁ কি কি পাম যিখিনি বস্তু সমান সেইখিনি আমি লিখি দিলে হ'ল তো কি কি সমান আছিলে প্ৰথমতে ডি এ পি আৰু ত্ৰিভুজ কি কৈছে ই পি বিৰ পৰা পাওঁ প্ৰথমটো আছে ডি এ পি অৰ্থাৎ যিটো পিটো ইয়াৰ মধ্যবিন্দু আছিলে তো আমি এটা বস্তু লিখিব পাৰিম ইয়াৰ পৰা পি আৰু পিৰ পৰা বি কি সমান তো আমি প্ৰথমতে লিখিছোঁ এ পি ইকুৱেল টু কে ডি পি কাৰণ ইয়াত কৈ দিছে পি কি আছিলে যিহেতু পি এ বিৰ কি আছিলে মধ্যবিন্দু মধ্যবিন্দু আছিলে তাৰপিছত এই গোটেই কোণটোৰ সমান আমি ইয়াতে প্ৰমাণ কৰি থৈছো সেইখিনি আমি লিখি দিম এক নম্বৰত কি আছে কোণ এ পি ডি ইকুৱেল কোণ ডি পি ই সেইটো একৰ পৰা ইয়াত লিখি দিছোঁ মই একৰ পৰা অৰ্থাৎ একত আমি এইখিনি বস্তু প্ৰমাণ কৰিছোঁ দুটা বস্তু দুটা হৈ গ'ল এতিয়া তিনি নম্বৰত কি দেখুৱাব লাগিব আমি তিনি নম্বৰত আমি দেখুৱাব লাগিব কি এইখিনিতো আমাক দি দিছে এইটো কোণ এইটো কোণৰ সমান বুলি আগতেই কৈ দিছে তো কোনো প্ৰব্লেমেই নাই তো আমি ইয়াতে লিখি দিম ইয়াত আছে ডি এ পি ইকুৱেল কোণ ই বি পি প্ৰদত্ত এইখিনি বস্তু আমাক দি দিছে তো তেতিয়াহ'লে আমি কি পালোঁ যে আমি দেখিলোঁ এডাল বাহু সমান আৰু এযোৰ কোণ সমান তো ত্ৰিভুজ দুটা কি হৈ গ'ল সৰ্বাংগ ত্ৰিভুজ কি লৈছিলোঁ আমি ত্ৰিভুজ ডি এ পি সৰ্বাংগ সম ত্ৰিভুজ কিমান ই বি পি এই ত্ৰিভুজ দুটা সৰ্বাংগম আৰু পি চৰ্তমতে সৰ্বাংগ সম যে ইহঁতৰ এডাল বাহু আৰু দুটা কোণ সমান অৰ্থাৎ এ এ এছ বা এছ এ এ এটা লিখিলে হ'ল বাহু কোণ কোণ এই চৰ্তমতে কি এছ এছ এ এ এছ ত্ৰিভুজ দুটা সৰ্বাংগ সম হৈ গ'ল তেতিয়াহ'লে আমাৰ কি হৈ গ'ল যিহেতু ত্ৰিভুজ দুটা সৰ্বাংগ সম গতিকে ইয়াৰ তৃতীয় বাহুডোল কি হ'ব সমান হ'ব তো দুই নম্বৰত আমাক কি দিছিলে এইটো হ'ল এক নম্বৰ আমাৰ গ'ল দুই নম্বৰত ইয়াৰ পৰা আমি ডাইৰেক্ট লিখিব পাৰিম ডিয়াৰ ফ'ৰ আমি কি লিখিব পাৰিম আমাক কৈছিলে এ ডি ইকুৱেল টু কি দুই নম্বৰত কৈছিলে এ ডি ইকুৱেল বি ডিয়াৰ ফ'ৰ এ ডি ইকুৱেল এ ডি ইকুৱেল কি বি এ আমি লিখিব পাৰোঁ সেইটো হ'ল দুই নম্বৰ সেইটো কিয় লিখিব পাৰিছোঁ কাৰণ ত্ৰিভুজ দুটা যিহেতু সৰ্বাংগ সম হয় আৰু সৰ্বাংগ সম হ'লে কি হৈ যায় সিহঁতৰ বাহুবোৰ সমান হৈ যাওঁকে অ'কে এতিয়া আমি সমাধান কৰিব গৈ আছোঁ কুৱেশ্যন নম্বৰ এইট তো কুৱেশ্যন নম্বৰ এইটত কি কৈছে চি বিন্দুত সমকোণ সহ এ বি চি এটা সমকোণী ত্ৰিভুজ মই ইয়াতে ডাইৰেক্ট ফিগাৰটো ড্ৰ কৰিছোঁ তথাপিও মই ইয়াত আৰু এটা ছবি ইয়াত বনাই দেখুৱাইছোঁ সুবিধাৰ কাৰণে যে প্ৰথমতে আমাক কৈছে যে চি বিন্দুত
समकোণ সহ এ বি সি এটা কি সমকোণী ত্রিভুজ তো এ বি সি যেহেতু সমকোণী ত্রিভুজ তেতিয়া এনেকুৱা টাইপৰ হ'ব দিস ইজ এ এটো যদি এ হয় এটো কি হ'ব বি এটো হল সরি নট বি যেহেতু সমকোণ এটো সি হ'ব এটো কি হ'ব বি হ'ব তো আমি সবিটো নিচিনা মিলাই দিছো মানবিলা এটো আমি এ দিছো ইয়াতে বি দিছো আৰু সি এটো দিছো ওকে এইখিনি কৈছে যে সি বিন্দুত সমকোণ হয় এ বি সি তো সমকোণী ত্রিভুজ এখিনি হৈ গ'ল আৰু এম কর্ণ এ বিৰ মধ্যবিন্দু এম টু কর্ণ এ বিৰ মধ্যবিন্দু তো ইয়াতে হ'ব নিশ্চয় যে এটো আমি এম লৈছো এ বিৰ মধ্যবিন্দু কি এম আৰু এটো কি এ বিটো হ'ল এ বি সি ত্রিভুজৰ কর্ণ সি এমৰ সৈতে ৰেখাৰে সংযোগ কৰা হ'ল যে সি এমৰ সৈতে ৰেখাৰে কি কৰা হ'ল সংযোগ কৰা হ'ল এটো কৰিছো ইয়াৰ লগত মিলাই আছো মানে ছবিটো তাৰ পিছত কৈছে আৰু ডি বিন্দুলৈ এনেদৰে বঢ়াই দিয়া হ'ল যাতে ডি এম ইকুৱেল চি এম হয় অৰ্থাৎ ইয়াৰ পৰা এইখিনি যিমান আছে আৰু ইয়াৰ পৰা ইয়াতো আৰু অলপ বঢ়াব লাগিব আমি এনেকৈ বঢ়াই সেইটো নাম দিব কৈছে কি ডি ডি এম ইকুৱেল ডিৰ পৰা এম আৰু ডি চিৰ পৰা এম কি হ'ব লাগিব সমান হ'ব লাগিব তাৰপিছত কৈছে ডি বিন্দুক বিৰ সৈতে ৰেখাৰে সংলগ্ন কৰা হৈছে ডি বিন্দুক বিৰ সৈতে ৰেখাৰে কি কৰিছোঁ সংলগ্ন কৰিছোঁ তো এনেকুৱাই ছবিটো আমি পাই গৈছোঁ অ'কে তেতিয়াহ'লে দেখুৱাব লাগে কি এক নম্বৰৰ ত্ৰিভুজ এ এম চি অৰ্থাৎ এ এম চি এই ত্ৰিভুজটো কোন হৈছে এ এম চি সৰ্বাংগ সম ত্ৰিভুজ বি ডি এম বি ডি বি ডি এম এই ত্ৰিভুজটো এই ত্ৰিভুজটো এই ত্ৰিভুজৰ সমান বুলি আমি প্ৰমাণ কৰিব লাগিব তো মই এইটো মুচি দিছোঁ যিহেতু মই সেইটো ছবি ইয়াতে আঁকি লৈছোঁ তো একেবাৰে সহজ প্ৰথমতে আমাক যিখিনি বস্তু দিছে আমি লিখিম যে সমাধান সমাধানত প্ৰথমতে আমাক কি কৈছিলে যে প্ৰথমতে কৈছিলে কি এইখিনি বস্তু যিহেতু কিতাপত লিখা আছে গতিকে বাৰে বাৰে মই নিলিখোঁ মই ডাইৰেক্ট সমাধানটো কৰিব গৈ আছোঁ কুৱেশ্চন নম্বৰ ওৱানটো সমাধান কৰিম যে সমাধানত আমি দুটা ত্ৰিভুজ ল'ব লাগিব প্ৰথমতে লিখিছোঁ ত্ৰিভুজ এ এম চি আৰু ত্ৰিভুজ বি ডি এমৰ পৰা এই ত্ৰিভুজ দুটাৰ পৰা আমি কি পাম একেবাৰে সহজ কোনো প্ৰব্লেম নাই যিহেতু এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ আমি লৈছোঁ তো এই ত্ৰিভুজ দুটাৰ পৰা প্ৰথমতে আমাক কৈ দিছিলে যে চি এম ইকুৱেল টু কি আছিলে ডি এম কাৰণ কি আছিলে যে চি এম এমক চিৰ সৈতে সংলগ্ন কৰা হ'ল আৰু চি এমক এনেদৰে বঢ়াই দিয়া হ'ল যাতে কি হয় চি এম ইকুৱেল টু ডি এম হয় তো এইখিনি কি আমাৰ প্ৰশ্নমতে প্ৰশ্নমতে এইখিনি সঁচা আমাৰ যিটো আমাক কৈয়েই দিছিলে এইটো আমি সমান সমানেই পঠাইছিলোঁ তো এই চি এম ইকুৱেল ডি এম হৈ গ'ল তাৰপিছত আকৌ এটা কথা আছিলে যে এম বিন্দুটো কি এ বিৰ কি কৰ্ণ আছিলে এই এম বিন্দুটো এ বি কৰ্ণৰ মাজত আছিলে মধ্যবিন্দু বুলি কৈছিলে তো আমি লিখিব পাৰিম একেবাৰে সহজকৈ লিখিলে আমি লিখিব পাৰিম কি লিখিব পাৰিম এইখিনি মই পিছত লিখি আছোঁ তাৰপিছত এইটো কোণ এইটো কোণৰ সমান কাৰণ কি যদি দুডাল দেখাই কটাকুটি কৰে তেতিয়াহ'লে সিহঁতৰ কি হয় বিপৰীত কোণবোৰ সমান হয় তো আমি একেবাৰে ইজিলি লিখি দিছোঁ এই কোণটো সমান হ'ব এ এম চি কোণ এ এম চি ইকুৱেল কোণ এই কোণটোৰ নাম কি হ'ব ডি এম বি বা বি এম ডি লিখিলেও হ'ব এই কোণটো হ'ব কি বিপৰীত কোণ বিপৰীত কোণবোৰ সমান হয় সদায় তাৰপিছত কি আছিলে যিহেতু এমটো কি আছিলে এ বি কৰ্ণৰ মধ্যবিন্দু আছিলে তো আমি লিখিব পাৰিম সেইকাৰণে এ এম ইকুৱেল কি লিখিব পাৰিম ডি এম ইয়াতে কি আছিলে লিখি দিম যিহেতু এমটো কি আছিলে এম এ বি কি আছিলে মধ্যবিন্দু তো কি দেখা গ'ল যে আমি দুটা ত্ৰিভুজ লৈছোঁ আৰু ত্ৰিভুজ দুটাৰ কি দেখা গ'ল যে এজোৰ বাহু সমান হৈছে আৰু কি হৈছে দুযোৰ বাহু সমান হৈছে আৰু কি ইহঁতৰ এটা মাজৰ এডাল কোণ সমান তো আমি লিখিব পাৰিম ডিয়াৰ ফৰ ত্ৰিভুজ ত্ৰিভুজ এ এম চি কনগুৰেঞ্চ ট্ৰায়েংগলছ কি লিখিব পাৰিম বি ডি এম এইখিনি আছিল কি আমাৰ এক নম্বৰ সমাধান আৰু চৰ্তটো কি আমাৰ ইয়াত কি হৈছে এছ এ এছ উপবাদ্যম আছে কি হৈছে এইটো আমাৰ সঁচা হৈছে এতিয়া দুই নম্বৰটো কি আমাক প্ৰমাণ কৰিব দিছে যে এক নম্বৰটো আমি কৰিলোঁ প্ৰমাণ দুই নম্বৰত কৈছে যে ডি বি চি সমকোণ দেখুৱাব লাগিব অৰ্থাৎ দুই নম্বৰটো আমি দেখুৱাব লাগিব কি ডি বি চি অৰ্থাৎ এই কোণটো সমাধান বুলি
সমকোণ, সমকোণ মানে কিমান 90 ডিগ্রি বলি আমি দেখাব লাগিব। তো এইটো দেখাবৰ কাৰণে আমি কি কৰিব লাগিব, যেহেতু আমি এইটো 90 ডিগ্রি দেখাব লাগিব, তেতিয়া হলে একেবাৰে সহজ কথা যে এসি টো কি হৈ আছে এতিয়া, যেহেতু এ ত্ৰিভুজটা সমান হৈ আছে হয়নে, তেতিয়া হলে কি হ'ব, এইটো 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 কি আছিল আমাৰ 90 ডিগ্রি হৈ আছিল, ওকে 90 ডিগ্রি হৈ আছিল, আৰু এইটো কি হ'ব তেতিয়া এই বিডি রেখাডাল কি হব, এসি কি হব, সমান্তরাল। আমি ইয়াতে লিখি দিম, যেহেতু এসি সমান্তরাল কি হয়েছে বিডি হয়ে আছে, এসি সমান্তরাল কি হয়েছে বিডি, আর এইটু এখিনিত আরো একটা কথা মনে রাখব লাগবে, কারণ এইটু সমান্তরাল আমি লিখিব নোৱাৰো, কিয় লিখিব নোৱাৰো অলপ পিছত মই কৈ আছো, কারণ কেতিয়া সমান্তরাল হব যদি আমি দেখাব পাৰো যে ইয়ার এইটু কোণ এইটু কোণৰ সমান, তেতিয়াহে সমান্তরাল হব। তাত এইটো কোণ এইটো কোণৰ সমান হ'লে এইটো এইটো কি হ'ব লাগিব, একান্তৰ কোণ হ'ব লাগিব, একান্তৰ কোণ যদি সমান হয় তেতিয়াহে ৰেখাডাল সমান হ'ব, সমান্তৰাল হ'ব। তেতিয়াহ'লে আমি যিহেতু এই ত্ৰিভুজটা কি পাইছোঁ, আমি সৰ্বাংগ সম পাইছোঁ, তেতিয়াহ'লে আমি লিখিব পাৰিম, ইয়াতে লিখিব পাৰিম কোণ, কি লিখিব পাৰিম কোণ, এইটো কোণ এইটো কোণৰ সমান, কোণ এ চি এম ইকুৱেল কোণ লিখিব পাৰিম ডি ডি এম, এই কোণ দুটা সমান, তেতিয়াহে আমি লিখিব পাৰিম। এতিয়া লিখিব পাৰিম দুই নম্বৰত, দুই নম্বৰত লিখিব পাৰিম যিহেতু, ইয়াত লিখি দিম আমি যিহেতু কোণ এ চি এম ইকুৱেল কোণ ডি ডি এম, এই কোণ দুটা যিহেতু সমান, তো ইয়াত কি কোণ, একান্তৰ কোণ, একান্তৰ কোণ, একান্তৰ কোণ, তো যিহেতু এই কোণ দুটা সমান, তো আমি সেইকাৰণে লিখিব পাৰিম এসি প্যারেলেল সমান্তরাল কি আছে বি ডি, যে এসি কি হয় বিডির সমান্তরাল যদি হয় তেতিয়াহলে এসি যদি বিডির সমান্তরাল হয় তেতিয়াহলে এডাল কি হব আমার এতিয়া ছেদক হব, বা এডাল কি হব আমার ছেদক হব, হয়নে, এতিয়া ইয়ার ছেদকটো কি হব লাগিব ডিসি, ইয়ার কি হব ছেদক হব, যে এসি সমান্তরাল বিডি ডিসি কি হব ছেদক, ডিসি হল কি ছেদক, ডিসি যদি ছেদক হয় তেতিয়াহলে কি হল ডিসি হল ছেদক, ডিসি ছেদক হওয়ার লগে আমি কি লিখিব পাৰিম, যে ইয়াত যেহেতু একান্তৰ কোণটো সমান হৈছে আৰু ইয়াত ডিসি কি ইয়াৰ ছেদক হৈছে, তো এ সি ডি কোণ, এ সি ডি, এ সি ডি অর্থাৎ এই কোণটো এইটো কোণৰ কি হয় সমান, এইটোতো আমি আগতে লিখিছোঁ এ সি ডি লিখি, ইয়াত আমি এচ এম লিখিছিলোঁ, তো আমি লিখিব পাৰিম কি কোণ এ সি ডি ইকুয়েল কোণ, অর্থাৎ এ সি ডি এই কোণটো, এ সি ডি, এ সি ডি এই কোণটো এইটো কোণৰ সমান, এই কোণটো কিমান আছে আমাৰ কোণ বি ডি সি কি হ'ব সমান হ'ব, এইটো আমি এটা সমীকৰণ নাম্বাৰ দি দিছোঁ, অ'কে। তাৰপিছতে আমি গৈ আছোঁ কৰিব গৈ আছোঁ, অ'কে। এতিয়া আকৌ ইয়াত যদি আমি যিহেতু পাইছোঁ এ সি সমান্তৰাল কি ডি বি, আকৌ লিখিব পাৰিম ইয়াত, ইয়াতে মই এটা নাম্বাৰ দি থৈ দিছোঁ যে এগে আকৌ এ সি সমান্তৰাল কি আছে আমাৰ বি ডি, এ সি বি ডিৰ সমান্তৰাল, এতিয়া যদি ছেদক আমি বি সি লওঁ এইডাল এডাল ছেদক হ'ব পাৰে, কাৰণ এইটো এইটো সমান্তৰাল, তো এইটো কি হ'ব পাৰে ছেদক হ'ব পাৰে, তো বি সি যদি ছেদক হয়, বি সি ছেদক, বি সি যদি ছেদক হয় তেতিয়াহ'লে কি হ'ব আমাৰ এই কোণটো এইটো কোণৰ কি হ'ব লাগিব সমান হৈ যাব, এই কোণটো এইটো কোণৰ সমান হ'ব, তো এই কোণটো যদি এইটো কোণৰ সমান হয় তেতিয়াহ'লে মই ইয়াতে লিখি দিছোঁ বাৰু, এইটো ইয়াতে লিখিছোঁ, তো এই কোণটো কি হ'ব কোণ ডি বি চি, কোণ ডি বি চি ইকুৱেল কোণ কি লিখিব পাৰিম আমি এ সি ডি, এ সি ডি লিখিব পাৰিম, এ সি ডি লিখিব পাৰিম, এই কোণ দুটা সমান, আৰু এই কোণ দুটা কি হ'ব তেতিয়া একান্তৰ কোণ হ'ব, কিন্তু আমাক কৈ দিছিলে কি এ সি বি অৰ্থাৎ চি কোণটো কিমান আছিলে 90 ডিগ্ৰী আছিলে, যিহেতু এই কোণটো 90 ডিগ্ৰী আছিল তেতিয়াহ'লে আমি লিখিব পাৰিম এই কোণটো কিমান বি বি চি, যিহেতু এ সি বি কোণটো কিমান 90 ডিগ্ৰী, তো আমি লিখিব পাৰিম এই কোণটো কিমান ডিগ্ৰী 90 ডিগ্ৰী বুলি আমি লিখিব পাৰিম, তো যিহেতু ডি বি চি কোণটো কিমান হৈ গ'ল 90 ডিগ্ৰী হৈ গ'ল, দিয়া আমি এইটোৱেই প্ৰমাণ কৰিব লাগিব, সেইটো কি প্ৰমাণ কৰিব লাগে যে এই কোণটো কিমান বি কোণটো 90 ডিগ্ৰী, ইয়াৰ পৰ ত্ৰিভুজ ডি ডি
बी सी एटा हम त्रिभुज डीबीसी एटा समकोणी त्रिभुज जार कोण बी इक्वल कि 90 डिग्री एकिनी लिखि लवा तार पिसत म 3 नंबर दो करिबो गय आसु तो क्वेश्चन नंबर 3 एतिया 83 3 नंबर तो आमी समाधान करि 3 नंबरत कि कइसे 3 नंबरत कइसे आमाक जे देखुआ जे त्रिभुज डीबीसी ए त्रिभुज दु टाइम लइ लिसु त्रिभुज डीबीसी आरो त्रिभुज एसीबीर पुरा ए त्रिभुज दुटा हरबांगो हम जे इतु देखाव रे ए त्रिभुज दुटा लइ लिसु डीबीसी बीडीसी आरो कि असे एसीबी ए त्रिभुज दुटा एतु आमी ऑलरेडी जेतु 90 डिग्री देखाइसु समकोणी तथापि परि दिसु या जे प्रथमते आमी लिखिव परिम कि लिखिव परिम जे एस बी जेतु बीडीसी आगत लिखिसु तो डीबी इक्वल बीडी इक्वल लिखिव परिम एसी कि जेतु आमी प्रथम एक नंबरते आमी प्रमाण करिसिलु कि प्रमाण करिसिलु जे ए ए त्रिभुज तो एतु त्रिभुजके सर्वांग समतो जेतु ए त्रिभुज तो एतु त्रिभुजर सर्वांग समतो एतु बहुत बहुत कि होबो समान होबो इयात लिखि दिम आमी प्रमाणित प्रमाणित एक नंबर हो तार पिसत कि लिखिम आमी तार पिसत एकेबारे हस आमी प्रमाण करि दिसु एतु कोन किमान 90 डिग्री त आमी लिखि दिम कोन डी बी सी इक्वल कोन किमान ए सी डी प्रतिदु किमान 90 डिग्री आमी प्रमाण करि दिसु एतु प्रमाणित तार पिसत आमी ए बी सी बाखुडाल दुटा त्रिभुजते आसे त आमी लिखि दिम बी सी इक्वल कि बी सी एतु कोआ होय कि साधारण बाहु साधारण बाहु ओके तो कि होलो त्रिभुज दुटा आमी ललो आरो त्रिभुज दुटा कि देखा गल दुटा कोण आरो एटा बाहु समान होय जे तो आमी लिखिबो परिम डियर फोर त्रिभुज बी डी सी सर्वांग हम त्रिभुज कि लिखिबो परिम एस सी बी आरो शर्त तो कि आसे आमार इयात शर्त तो एकेबारे फस इयात ए ए एस होबो ए ए एस शर्त मते त्रिभुज दुटा सर्वांग हम एतिया एकेबारे लास्टत गय आसो आमी देखुआबो लागे सी एन इक्वल हाफ अफ ए बी तो साइन नम्बर आमी साइन नम्बर तो किया करिम समाधान तो साइन नम्बरत कि कइसे आमार जे आमी देखुआबो लागिब कि सी एम इक्वल टू कि देखुआबो लागे जे सी एम इक्वल हाफ अफ ए बि तो सी एम इक्वल हाफ अफ ए बि देखुआबो जाते जिहेतु आमी एखिनि प्रमाण करिसु कि जिहेतु प्रमाण करिसु त्रिभुज कि बि डि सी सर्वांग हम त्रिभुज ए सी बि ए दुटा कि आमी समान बुलि अलरेडी आमी देखुआइ दिसु तो जदि सर्वांग हम हय तेतिया होले आमी लिखिब परिम डि सी इक्वल ए बि डि सी कार समान हबो डि र परा सी डि सी ए बि समान हम तो इयाते आमी लिखि लिसु डि सी इक्वल कि ए तो एखिनि कथा एकेबारे एतु सकुले बुझि पाइछ सके डि सी कार समान लैछु आमी डि सी इक्वल ए बि समान लैछु एतिया डि सी जदि आमी दुई भाग करि लिखि दिउ तेतिया कि लिखिब परिम डि सी दुई भाग करि लिखले माने डि र परा एम आसे एमर परा कि हबो सी हबो तो आमी लिखिब परिम इमान डि एम प्लस सी एम আকো এবিক যদি সেম সেম রাখি দিছো যেহেতু আমি হেখিনি লিখলে এবিক আমি ভাগ না ভাঙু সেম রাখি দিছো তো ডিএম প্লাস সিএম এটা ডিএম প্লাস সিএম আমি প্রমাণ করিব লাগিব সিএম তো ডিএম প্লাস সিএম আকো এম টু কি আছিলে এবিক যেহেতু মধ্যবিন্দু আছিলে আকো এম টু কি ইয়াত এম টু কি আছিলে আমার ডিসি রু কি আছিলে মধ্যবিন্দু আছিল তো আমি কি করিম ইয়াত যেহেতু আমার সিএম লাগে তো ডিএম অর থেকে আমি সিএম লিখি দিম तो सी एम तो इत इक्वल टू लिखी दी कि ए वि अर्थात इतना प्राजलिन जाते नागे कारण डि एम ठीक आम लिखी सी एम दी क्या लिखी कारण जीतु एडाल बहु एडाल बहु की समान और एम टू कि ए मध्यबिंदु ठीक तैने एम टू कि इतना सी डि मध्यबिंदु जी त्रिभुज दूटा सर्वांग तो सीकारण आम इार दूरत और इार दूरत की समान और এটো মধ্যবিন্দু বুলি কথা নাই কারণ অঙ্কনত আমাক কৈ দিছিলে যে এম ৰ পৰা সি সংযোগ কৰা হল আৰু এম বিন্দু
এনে দৰে বৰুৱা বল যাতে cm equal কি হয় dm হয় তো ইয়াৰ পৰা স্পষ্ট cm equal টু কি dm এখিনি আমি প্ৰথমতে কৈছো কথা তো cm cm প্লাস কৰিলে কি হ'ব 2cm হ'ব নিশ্চয় 2cm equal টু পালো কি আমি ab তে আমাক প্ৰমাণ কৰিব দিছে কি cm ইয়াৰ পৰা আমি কন্টিনিউ কৰো তেতিয়া আমি যদি cm টু ইয়াত ৰাখি দিও equal কি হ'ব হাফ কাৰণ ইয়াৰ দুইটো ইনটু হৈ আছে cm ৰ লগত तो साइड चेंज हो गले की हो जाबो हरण हो जाबो इनटू की हो जाबो ए बी तो एखिनि आहा करू फकुलिया बुझी पाइसे भिडियो तो केने कोआ लागिसे कमेंट जनाबो जदि ভাল লাগে তেনতে লাইক আৰু শেয়ার কৰিব আৰু এনে ধৰণৰ নতুন নতুন ভিডিও পাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিব।